हुआ जैस्मिन जामुगुरी हाथ कनक का दुग्ध उत्पादन केन्द्र गुरुत्वपूर्ण सिद्धांत महामारी कोरोना काल कनक का दुग्ध उत्पादन केन्द्र रेहाय मूल्य प्राइज जोान धरव गाखिर कनक प्रति लिटर गाखिर 50 टका दियार व्यवस्था महामारी कोरोना भयावहता राज्यजुरी जटिल परिस्थिति सृष्टि करि अहा समय राज्य सरकारे जारी करि मिनि लकडाउनर फल भयावहता राज्यर उत्पादन परिमाण ह्रास पाइछे फलत अत्यावश्यकीय सामग्री क्रय करार क्षेत्रत असुविधार सम्मुखीन होइछे सर्वसाधारण राइज राइजर एक दुर्योगपूर्ण तथा संकटकालीन अवस्था छतियार विधायक पद्म हजरीका परिचालनात प्रथम हुआ कनक का दुग्ध उत्पादन केन्द्र राइजक रेहाय मूल्य गाखिर जोगान धरार सिद्धान्त ग्रहण करिछे आज जामुगुरी हाटत शांति परिस्थिति कनक का आयोजनत अनुष्ठित हुआ एक संवाद मेलत ডায়েরী সিইও নিরজ নিশ্লিম হাজরিকার এই কথা জানিবলৈ দিয়ে কনকৰ ডায়েৰী সিইও গৰাকীয়ে জানিবলৈ দিয়া মতে বৰ্তমান বজাৰ গাখীৰ মূল্য প্ৰতি লিটাৰ 50 টকা যদিও কনকৰ ডায়েৰী ফালৰ পৰা এতিয়া প্ৰতি লিটাৰ গাখীৰ 50 টকা দিয়াৰ ব্যৱস্থা কৰা হৈছে অভিচ্ছিষ্ট পৰিৱেশৰ প্ৰতি লক্ষ্য ৰাখি সৰ্বসাধাৰণ ৰাইজক সকাহ দিয়াৰ বাবে কনকৰ ফালৰ পৰা গাখীৰ মূল্য হ্ৰাস কৰা হৈছে বুলিও কনকৰ ডায়েৰী সিইও গৰা
কন্যকা পৰিয়ালৰ তৰফৰ পৰা সমূহ অসমবাসীলৈ গভীৰ সম্ভাষণ জ্ঞাপন কৰিছোঁ আৰু কন্যকা পৰিয়ালৰ এজন সদস্য হিচাপে মই আপোনালোকক জনাবলৈ পাই অতি সুখী হৈছোঁ যে কোভিডে আমাৰ সমাজত আমাৰ দেশখনত গোটেই পৃথিৱীতে যি এক আতংকময় পৰিৱেশৰ সৃষ্টি কৰিছে তাৰ মাজতে কন্যকাৰ অধ্যক্ষ মোৰ দেউতা পদ্ম হাজৰিকাৰ নেতৃত্বত আমাৰ এখন বৰ্ডত মিটিং বহিছিলে আৰু সেই বৰ্ডৰ মিটিঙৰ সিদ্ধান্তৰ মৰ্মে আমি কন্যকা ডায়েৰীয়ে আমাৰ যি পেষ্টুৰাইজ মিল্কৰ পাউচ আৰু তাৰ লগতে অন্যান্য দুগ্ধজাত সামগ্ৰী যিহেতু আমি সকলোৱে জানো যে গাখীৰ এক সুষম আহাৰ সৰু ল'ৰা ছোৱালীৰ পৰা বৃদ্ধলৈকে গাখীৰৰ কি প্ৰয়োজনীয়তা আছে আমি সকলোৱে জানো আৰু এই দুৰ্যোগৰ সময়ত ৰাইজে যাতে এটুপি ভাল গাখীৰ সেৱন কৰিব পাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি আমি কন্যকা পৰিয়ালে প্ৰতি লিটাৰত গাখীৰৰ দাম 4 টকাকৈ হ্ৰাস কৰিছোঁ গতিকে আগতে গ্ৰাহকে আমাৰ কন্যকাৰ বিশুদ্ধ পেষ্টুৰাইজ গাখীৰ 54 ৰুপিজত ক্ৰয় কৰি আছিলে আৰু অহাকালিৰ পৰা অৰ্থাৎ 9/6/2021ৰ পৰা 50 টকা প্ৰতি লিটাৰত গ্ৰাহকে ক্ৰয় কৰিব পাৰিব আৰু মই আশা কৰোঁ যে আমাৰ কন্যকাৰ পৰিয়ালৰ দ্বাৰা যি এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে ই অসমৰ ৰাইজক যথেষ্ট উপকৃত কৰিব আৰু দুৰ্যোগৰ সময়ত কোভিডৰ সময়ত ৰাইজে এটুপি ভাল গাখীৰ সেৱন কৰি নিজকে সুস্থ সবল কৰি ৰাখিবলৈ সক্ষম হ'ব ধন্যবাদ মই